हेलो फ्रेंड्स, मैं कुलदीप और आपलोके चाय से अहोमिया टेक्निकल यूट्यूब चैनल शिकुआ हाओ। फ्रेंड्स, आपलोक मैं प्रथमते मोर फल धन्यवाद ज्ञापन करिछो एटु कारणते जे मोर 1000 सब्सक्राइबार सम्पूर्ण हल। ठीक आछे, আৰু এই 1000 সাবস্ক্রাইবাৰত আপোনালোকৰ অৰিহণা যথেষ্ট আছে। ঠিক আছে, আপোনালোকে মোৰ ভিডিঅ'বোৰ খুব সুন্দৰকৈ চাই তাৰ বাবে মই নথৈ আনন্দিত। আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰত সুন্দৰ সুন্দৰ কমেণ্ট কৰে। ঠিক আছে, কমেণ্টবোৰ পঢ়ি চালে মোৰ এনেকুৱা লাগে আৰু নিজৰ ভাল লাগে যে আপোনালোকে মোৰ পৰা কিছু হ'লেও কিবা এটা শিকিব পাৰিছে। ঠিক আছে, গ্ৰাফিক ডিজাইনিং ৰিলেটেডে হওক বা আপোনাৰ ডিটিপিয়ে হওক বা তেনেকুৱা টেকনিকেল কিবা কথাই থাকিলে আপুনি মোৰ পৰা অকণমান হ'লেও শিকিব পাৰিছে বা মই আপোনাক শিকাব পাৰিছোঁ, তো এইটো ক্ষেত্ৰত মই খুবেই আনন্দিত। আৰু এতিয়া মোৰ 1000 সাবস্ক্রাইবার হ'ল, ঠিক এনেকৈ আৰু 10000 হ'ব, 50000 হ'ব, সেয়া এটা আশা কৰিছোঁ। আপোনালোকে এনেদৰে মোক মৰম চেনেহ দি থাকিব আৰু মোৰ ভিডিঅ'বোৰ ছাপোৰ্ট কৰি থাকিব। ভিডিঅ'বোৰ ভাল লাগিলে শ্বেয়াৰো কৰি দিব, কাৰণ শ্বেয়াৰ কৰিলে আপোনাৰ লগতে আৰু কোনোবাই শিকিব পাৰিব, যিহেতু মই অসমীয়াতে খুব সুন্দৰকৈ গোটেইখিনি বস্তু বুজাই দিওঁ। ঠিক আছে, তো আপোনালোকৰ কমেণ্টৰ মাজৰ পৰা মই কিছুমান এনেকুৱা কমেণ্ট পাইছোঁ যে দাদা মই এইটো শিকিব বিচাৰোঁ, দাদা মই অমুকটো শিকিব বিচাৰোঁ। ঠিক আছে, তেনেকুৱা আৰু বহুত ধৰণৰ বস্তু আছে। ঠিক আছে, তো তাৰ মাজৰে আজি এটা কমেণ্ট পঢ়ি মই তাৰ পৰা এটা ভিডিঅ' বনাবলৈ মানে ইচ্ছা কৰিলোঁ। ঠিক আছে, তো কমেণ্টত লিখা আছিলে যে এখন মেগাজিন ডিজাইন কৰি দেখুৱাব লাগে। ঠিক আছে, মেগাজিন মানে হ'ল আপোনাৰ এইখন, ঠিক আছে, আলোচনী যিখন কোৱা যায়, এনেকুৱা ধৰণৰ এখন কিতাপ ডিজাইন কৰি দেখুৱাব লাগে। ঠিক আছে, তো সেইটো কমেণ্টৰ আধাৰতে মই আজি আপোনাক এই ভিডিঅ'টোৰ জৰিয়তে এখন মেগাজিন ডিজাইন কৰি দেখুৱাম। আৰু মেগাজিনখন মই এডব পেজ মেকাৰত ডিজাইন কৰি দেখুৱাম। বেলেগ বেলেগ আৰু ছফ্টৱেৰ আছে, কোৰেল ডটো আপুনি কৰিব পাৰে, এডব ইনডিজাইনতো আপুনি কৰিব পাৰে। ঠিক আছে, কিন্তু আপোনাৰ পেজ মেকাৰত যিবিলাকে বেচিক শিকি আছে, বা বেচিক বুলি নকওঁ মই, ধৰক এতিয়া যিমানবোৰ প্ৰেছ আছে প্ৰায়বোৰতে এতিয়া নতুনকৈ আপোনাৰ ইনডিজাইনত ডিজাইন কৰে, কিন্তু আগতেও আৰু এতিয়াও বহুতে পেজ মেকাৰতে ডিজাইনিঙৰ কাম কৰে, মানে মেগাজিনৰ ডিজাইনিঙৰ কাম। ঠিক আছে, যিবিলাক ব্লেক এণ্ড হোৱাইট ভিতৰত ইনচাইডবিলাক ইনচাইডৰ যিবিলাক পেজবিলাক প্ৰিণ্ট হয় সেইবিলাক আপোনাৰ পেজ মেকাৰতে এতিয়াও ডিজাইন কৰা হয়। ঠিক আছে, তো মই আজি আপোনাক পেজ মেকাৰতে শিকাই দিম, আৰু পেজ মেকাৰত বহুত বেছিয়ে ইজি হয়। ঠিক আছে, আপোনাক মই অকণমান শিকাই দিলে আপুনি খুব সুন্দৰকৈ কৰি ল'ব পাৰিব এইখন। ঠিক আছে, আৰু যদি আপুনি পেজ মেকাৰ অকণো নাজানে, মোৰ পেজ মেকাৰৰ ওপৰত বা ডিটিপিৰ ওপৰত একদম ধুনীয়াকৈ এ টু জেড আপোনাৰ চেপ্টাৰবিলাক বনাই থোৱা আছে, লেচনবিলাক বনাই থোৱা আছে। ঠিক আছে, প্ৰথমৰ পৰা শেষলৈকে আপুনি চাব পাৰিব, প্ৰায় 10টামান চেপ্টাৰত মই ডিটিপি লেচনছখিনি শেষ কৰিছোঁ। কমপ্লিট ডিটিপি কোৰ্চ বুলি কিনে এটা প্লে'লিষ্ট আছে মোৰ তাতে। ঠিক আছে, তো সেই প্লে'লিষ্টটোত আপুনি চালে গম পাই যাব, তাতে গোটেইখিনি পেজ মেকাৰ ৰিলেটেড আৰু ডিটিপি ৰিলেটেড গোটেইখিনি বস্তু এ টু জেড আছে, মানে পেজ মেকাৰ এটা এটা মেনু মই তাত ডেছক্ৰাইব কৰি কিনে ধুনীয়াকৈ বুজাই দিছোঁ। ঠিক আছে, তো এইখিনি আপুনি আগৰ ভিডিঅ'বিলাক চালে সুন্দৰকৈ শিকিব পাৰিব। আৰু এতিয়া মই আপোনাক জাষ্ট মেগাজিনখন ডিজাইন কৰি দেখুৱাম, পেজ মেকাৰত কেনেকৈ কৰিব পৰা যায়। আৰু তাৰ আগতে আপুনি আগৰ ভিডিঅ'বিলাক কিন্তু চাব, তেতিয়া আপুনি এতিয়া বুজি পাবলৈ সুবিধা হ'ব। আৰু যদি আপুনি এক্সপাৰ্ট হয়, মানে আপুনি অলৰেডি পেজ মেকাৰত কাম কৰি আছে আৰু পেজ মেকাৰত খুব ভালেই কাম কৰে, জাষ্ট মেগাজিন এখন কেনেকৈ ডিজাইন কৰে বা মই কেনেকৈ ডিজাইন কৰোঁ সেইটো বস্তুহে আপুনি চাব মানে বিচাৰিছে, তেতিয়া আজিৰ ভিডিঅ'টো চাওক। তাত আপোনাক মই সম্পূৰ্ণকৈ মানে প্ৰথমৰ পৰা শেষলৈকে গোটেই মেগাজিনখন নহ'লেও মই 10-15টা পেজ আপোনাক ডিজাইন কৰি দেখুৱাই দিম, তাতে আপুনি বুজি পাই যাব যে বাকীখিনিও কেনেকৈ কৰিব লাগে। ঠিক আছে, তো ফ্ৰেণ্ডছ, দেৰি নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ আগতে এটা কথা কৈ লওঁ, আপুনি যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, আৰু মোৰ ভিডিঅ'বোৰ বহুতেই চায় কিন্তু ছাবস্ক্ৰাইব নকৰে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তেতিয়া মোৰো ভাল লাগে, আপোনালোকৰ বাবে নতুন নতুন ভিডিঅ' আনিবলৈ ময়ো উৎসাহ পাওঁ। ঠিক আছে, এটা এটা ভিডিঅ' বনাওঁতে বহুখিনি কষ্ট হয়, আৰু ছাবস্ক্ৰাইবাৰ আহিলে আৰু নতুন অডিয়েঞ্চ আহিলে, লাইক কমেণ্ট আহিলে আমাৰ খুবেই ভাল লাগে। ঠিক আছে, আৰু আৰু নতুন ভিডিঅ' বনাবলৈ, আৰু বেছিকৈ ভিডিঅ' বনাবলৈ আমি উৎসাহ এটা পাওঁ। তো ফ্ৰেণ্ডছ, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টি চাই এনেই স্কিপ কৰি গুচি নাযাব।
তো ফ্রেন্ডস আহক দেরি নকৰি ভিডিওটো আৰম্ভ কৰোঁ। সো ফ্রেন্ডস আহক আপোনাক মই লাইভ দেখাই আছোঁ মেগাজিনখন কেনেকৈ ছেটিং কৰিব পৰা যায়। ঠিক আছে, মই স্ক্ৰীণত একেবাৰে লাইভ কৰি দেখুৱাই আছোঁ, মই যেনেকৈ কৰি গৈ আছোঁ তেনেকৈ আপুনি দেখি পাব। ঠিক আছে, এতিয়া চাওক এইখন দেখিছে আপুনি এখন মেগাজিন। মই অলপ আগতে আপোনাক হাৰ্ড কপিটো দেখুৱাইছিলোঁ সেই হাৰ্ড কপিটোৰে আপোনাৰ ছফ্ট কপি হ'ল এইটো। ঠিক আছে, এইখন মেগাজিন হয়, ইয়াতে এনেকৈ ছেটিং কৰা আছে। তাৰ ভিতৰত যিবিলাক পেজ আছিলে সেই পেজবিলাক এইবিলাক হয়। ঠিক আছে, এইবিলাক এইবিলাক আৰ্টিকল হয়। ঠিক আছে, তো মই প্ৰথমৰ পৰা দেখুৱাই আছোঁ কেনেকৈ কৰিব লাগে কামখিনি। তো প্ৰথম অৱস্থাত আপুনি জানিব লাগিব এই যিটো ফাইল চাইজ লৈছোঁ, পেজ চাইজ লৈছোঁ, এই পেজ চাইজটো আপুনি জানিব লাগিব। ঠিক আছে, তো এখন মেগাজিন হ'ব লাগিলে মেগাজিন দুটা চাইজৰ থাকে, মনত ৰাখিব মেগাজিন দুটা চাইজৰ থাকে। সেই দুটা হ'ল আপোনাৰ, মই ইয়াত লিখি দিছোঁ, এটা হ'ল ডিমাই মেগাজিন 1/4 ডিমাই। ঠিক আছে, 1/4 ডিমাই, আৰু নেক্সট এখন হ'ল আপোনাৰ 1/4 ক্ৰাউন। ঠিক আছে, এখনক কয় আপোনাৰ 1/4 ডিমাই আৰু এখনক কয় আপোনাৰ 1/4 ক্ৰাউন। মেগাজিনৰ চাইজ আমাৰ সচৰাচৰ এই দুটাই থাকে। ঠিক আছে, তাতকৈ আপুনি সৰু বনাব পাৰে কিন্তু 1/4 ডিমাইতকৈ ডাঙৰ ঠিক তেনেকৈ নাথাকে আৰু নবনায়ো, বেয়া দেখা যায়। ঠিক আছে, তো 1/4 ক্ৰাউনটো কিন্তু অকণমান ডিমাইতকৈ সৰু চাইজৰ। ঠিক আছে, তো এতিয়া আপুনি জানিব লাগিব ডিমাইৰ চাইজৰ মেগাজিন এখনত কিমান জোখটো আপুনি কেনেকৈ ল'ব লাগিব। ঠিক আছে, কোনো কথা নাই, ডিমাই মানে হ'ল 1/4 ডিমাই মানে হ'ল 1/4 মানে হ'ল A4 ডিমাই পেপাৰ এখনত A4 চাইজৰ চাৰিটা পেজ আহে, মানে এটা ডাঙৰ চিটত। ঠিক আছে, সহজ ভাষাত বুজিবলৈ হ'লে এখন ডিমাই চাইজৰ পেপাৰত A4 চাইজ পেপাৰ 4 আহে। ঠিক আছে, আৰু A3 চাইজ পেপাৰ 2 আহে। যদি A4 চাইজ আপোনাৰ 4 আহে, সেইটো কাৰণে আপোনাক মেগাজিনখনৰ নামটো আপোনাৰ 1/4 ডিমাই, মানে A4 চাইজৰ মেগাজিন কাৰণে 1/4 ডিমাই চাইজ মেগাজিন বুলি কোৱা যায়। একদম সহজকৈ বুজি ল'লে হ'ল কথাটো। ঠিক আছে, আৰু যদি A4 চাইজৰ মেগাজিন হয় তেতিয়াহ'লে আমাৰ ফাইল চাইজটো আমি A4 ল'লেই হৈ যায়, কিন্তু তাত অলপমান গেপিঙৰ কথা থাকে। ঠিক আছে, মাৰ্জিন অকণমানৰ কথা থাকে। এনেই A4 চাইজৰ ফাইল এটা লৈ আপুনি তাত একেবাৰে আগৰ পৰা গুৰিলৈকে মাৰ্জিন কমকৈ যদি আপুনি বনায় তেতিয়া হয়তো নহ'ব। তো কি হিচাপত আপুনি জোখটো ল'ব লাগিব, কিমানৰ ভিতৰত আপোনাৰ মেটাৰখিনি থাকিব লাগিব, ঠিক আছে, এই গোটেইখিনি বস্তু আপোনাক মই প্ৰথমৰ পৰা দেখুৱাই দিছোঁ। ঠিক আছে, তো এতিয়া চাওক এইটো মই কি হিচাপত লৈছোঁ, শ্বিফ্ট কণ্ট্ৰল পি প্ৰেছ কৰিছোঁ। চাওক মই পেজ চাইজটো আপোনাৰ A4 লৈছোঁ আৰু এইটো তল দি লৈছোঁ, মানে আপোনাৰ পৰ্ট্ৰেইট, আৰু পেজটো ডাবল ছাইডেড শ্ব' কৰাই লৈছোঁ। ঠিক আছে, আৰু ইয়াতে আপোনাৰ এইটো মাৰ্জিন, মাৰ্জিনবিলাকত আপোনাৰ ছাইডত মই 20 আৰু টপত মই 37 আৰু বটমত মই 39 দি লৈছোঁ। ঠিক আছে, 39 দি লোৱাৰ কাৰণে তলত আৰু ওপৰত অকণমান বেছি ঠাই পাইছোঁ আমি। এইখিনি কিয় ৰাখিছোঁ মই আপোনাক টেকনিকেল কথাটো আপোনাক মই কৈ দিছোঁ। এইখিনি ৰখাৰো কাৰণ আছে, মানে ইয়াৰ ভিতৰত আমাৰ মেটাৰখিনি থাকিব। ঠিক তেনেকৈ ভিতৰত মই আৰ্টিকল থকা পেজ এটা দেখাই আছোঁ আপোনাক, এইটোত আৰ্টিকল আছে ধৰক। ঠিক আছে, টেক্সট আছে এইখিনি, তো ইয়াৰ ভিতৰত আমাৰ টেক্সটখিনি থাকিব, আৰ্টিকেলৰ টেক্সটখিনি থাকিব বা যিকোনো ডিজাইনখিনি থাকিব। তাৰপিছত ওপৰত আমি যে ঠাই অলপ বেছিকৈ এৰিলোঁ আৰু তলত যে অকণমান বেছিকৈ ঠাই এৰিলোঁ, সেইটোৰ কাৰণ হৈছে আপোনাৰ তলত আমি ফুটাৰ এটা দিব লাগিব। মেগাজিন এখন হ'লে আপোনাৰ তলত পেজ নাম্বাৰ থাকিব বা কিবা এটা ডিজাইন থাকিব পাৰে। ঠিক আছে, এইটোক আপোনাক ফুটাৰ বুলি কয়। ঠিক আছে, এইটো ফুটাৰ হয় আৰু এইটো আপোনাৰ হেডাৰ হয়। ঠিক আছে, মেগাজিনৰ আপোনাৰ ওপৰত যিটো আপোনাৰ এটা ডিজাইন দিব, এনেকৈ কিতাপখনৰ নাম বা তেনেকৈ ধৰণৰ কিবা এটা ইমেজ দি এটা ডিজাইন দিব পাৰে, সেইটো কোৱা যায় আপোনাৰ হেডাৰ। আৰু তলত যিটো আপোনাৰ পেজ নাম্বাৰ সৈতে এনেকৈ ডিজাইন এটা থাকিব বা ভলিউমটো কিমান আছে, কিমান ছেপ্টেম্বৰ এইখন লঞ্চ কৰা যাব। ঠিক আছে, এই গোটেইখিনি বস্তু ইয়াতে থাকিব, সেইটো কয় আপোনাৰ ফুটাৰ। ঠিক আছে, হেডাৰ আৰু ফুটাৰ প্ৰত্যেকখন কিতাপতে যে একেই হ'ব লাগিব তেনেকুৱা কথা নহয়, এইটো মেগাজিনৰ কাৰণে স্পেচিয়েলি হেডাৰ ফুটাৰ মই এনেকৈ বনাই লৈছোঁ। ঠিক আছে, যদি এইখন চিম্পল কিতাপ হয় তলত ফুটাৰ নিদিলেও হয় আপোনাৰ, তলত অকল পেজ নাম্বাৰ দিয়ে আৰু হেডাৰটো অকল কিতাপৰ নামটো বা আৰ্টিকলৰ নামটো তেনেকৈ কিবা কিবি থাকে, সেইবিলাক আমি পিছত আলোচনা কৰিম। আৰু বৰ্তমান যিহেতু মেগাজিন ছেটিং কৰিছোঁ, এতিয়া এই মেগাজিনখনৰ বিষয়ে আমি জানি লওঁ। ঠিক আছে,
এতিয়া গম পালে আপোনাৰ মই মার্জিনটো ওপৰৰ তলত কিয় বেছিকৈ এৰিছিলোঁ, আচলতে বেছিকৈ এৰিছিলোঁ সেইটো কাৰণতে ওপৰত আমাৰ হেডাৰ থাকিব, তলত আমাৰ ফুটাৰ থাকিব, সেইটো কনচেপ্ট আপোনাৰ ক্লিয়াৰ। ঠিক আছে, এতিয়া আমাৰ আহিম ইয়াতে আমি প্ৰথম অৱস্থাতে চাব লাগিব পেজ নাম্বাৰ দিব লাগিব। আমি পেজ নাম্বাৰটো আমি দিব লাগিব আৰু কি কৰিব লাগিব, প্ৰত্যেকটো পেজতে আমি এনেকৈ এইটো কি কয় কলম, ঠিক আছে, পেজটো আমি দুটা কলমত ভাগ কৰি ল'ব লাগিব। যেনেকৈ আপোনাৰ আৰ্টিকলটো প্ৰথম ষ্টাৰ্ট হওঁতে বৰ ধুনীয়াকৈ এটা ফটো দিছোঁ, তলত নামটো লিখিছোঁ, তাৰপিছত ৰাইটাৰৰ নাম আছে, আৰু সেইটো এটা কলমত মানে গোটেইখিনি পেৰাখিনি পেৰাগ্ৰাফখিনি আপোনাৰ এনেকৈ দিয়া আছে। কিন্তু ইয়াৰ নেক্সট পেজটো আপোনাৰ কি কৰা গৈছে, এনেকৈ দুটা কলমত ভাগ কৰি দিয়া গৈছে। তো এই কলমত ভাগ কৰিবৰ কাৰণে আমি মাজত কলম এণ্ড গাইডটো বনাই ল'ব লাগিব। ঠিক আছে, ছেকেণ্ড কাম হৈছে আমাৰ সেইটো, আৰু সেইখিনি কাম কৰিবৰ কাৰণে আৰু হেডাৰ আৰু ফুটাৰটো দিবৰ কাৰণে আমি কি কৰিম, মাষ্টাৰ পেজত আহিম। সেইটো চাওক, ইয়াতে এল এম আৰু আৰ এম বুলি থাকিব, এল আৰু আৰ, ঠিক আছে, এল আৰু আৰ মানে হৈছে এইটো মাষ্টাৰ পেজ, এইবিলাক হ'ল আপোনাৰ নৰ্মেল পেজ, চিৰিয়েল পেজ যিবিলাক, আৰু এইটো হৈছে আপোনাৰ মাষ্টাৰ পেজ। ঠিক আছে, তো মাষ্টাৰ পেজত আপোনাৰ কি থাকে, মাষ্টাৰ পেজত আপুনি পেজ নাম্বাৰ দি ল'ব পাৰে বা হেডাৰ ফুটাৰ এই ডিজাইনটো দি ল'ব পাৰে। হেডাৰ ফুটাৰ এই ডিজাইনটো ইয়াত এবাৰ যদি দিয়ে আপুনি, তেতিয়া মাষ্টাৰ পেজত দিলে কি হয়, এইটো আপোনাৰ প্ৰত্যেকটো পেজতে শ্ব' কৰে। এতিয়া চাব, মই আপোনাক যদি ইয়াত মাষ্টাৰ পেজৰ পৰা যদি এইখিনি যদি মই আঁতৰাই দিওঁ, এতিয়া চাওক গোটেইবিলাক পেজৰ পৰা নাইকিয়া হৈ গৈছে। চাওক গোটেইবিলাক পেজৰ পৰা নাইকিয়া হৈ গৈছে। এতিয়া যদি মই মাষ্টাৰ পেজত এইটো দি দিওঁ, তেতিয়া কি হ'ব, গোটেইবিলাক পেজত আকৌ আহি গৈছে এইটো, দেখিছে এইটো। তো মাষ্টাৰ পেজত আমি সেইটো কাৰণতে দি লওঁ, কাৰণ এই বস্তুটো আমি বাৰে বাৰে যাতে কপি কৰি প্ৰত্যেকটো পেজতে দিব নালাগে, সেইটো কাৰণে যাতে বেছি কষ্ট নহয়, খুব সহজতে হয়, সেইটো কাৰণতে আমি হেডাৰ ফুটাৰ আৰু পেজ নাম্বাৰটো মাষ্টাৰ পেজত দি লওঁ। ঠিক আছে, আৰু পেজ নাম্বাৰ দিয়াৰো আপোনাৰ অটো ফৰ্মেট এটা আছে। পেজ নাম্বাৰটো ইয়াত চাওক, আপুনি এটা কথা লক্ষ্য কৰক, ইয়াতে দেখিছে এল এম বুলি লিখা আছে, আৰু ইয়াতে চাওক আপুনি আৰ এম বুলি লিখা আছে। ঠিক আছে, আৰ এম মানে হৈছে ৰাইট মাষ্টাৰ, আৰু এল এম মানে হৈছে আপোনাৰ লেফ্ট মাষ্টাৰ। ঠিক আছে, এইখন লেফ্ট চাইডৰ আৰু এইখন ৰাইট চাইডৰ। ঠিক আছে, ইয়াতে আপোনাৰ আৰ এম দেখাই আছে যে এইটো আপোনাৰ পেজ নাম্বাৰে হয়, চাওক এয়া ইয়াতে 15 দেখাই আছে, ইয়াতে আপোনাৰ 14 দেখাই আছে। এইটো পেজ নাম্বাৰ দিয়া এটা অট'মেটিক ফৰ্মেট আছে, মই আপোনাক দেখুৱাই আছোঁ কেনেকৈ কৰে। এইটো চাপ'জ আপুনি এইটো এটা পেজ নাম্বাৰ দিছে, ইয়াতে আপুনি 1 লিখিছে। ঠিক আছে, একদম সহজকৈ বুজি ল'ব কথাটো। এইটো মই এইটো টপিকৰ ওপৰত মই আগতে ভিডিঅ' বনাইছোঁ, তথাপিতো মই যিহেতু মেগাজিনখন ছেটিং কৰি আছোঁ, ইয়াতে মই আপোনাক আকৌ এবাৰ দেখুৱাই দি আছোঁ। ঠিক আছে, এইটো চাপ'জ আমাৰ পেজ নাম্বাৰ 1, ঠিক আছে, এইটো পেজ নাম্বাৰ 1। এতিয়া ইয়াক আমি কি কৰিম, ইয়াক যদি মই একো নকৰোঁ, ঠিক এইটোকে যদি মই কপি কৰি ইফালে বহাই দিওঁ, ইয়াতে যদি মই 2 লিখোঁ, এতিয়া চাওক এই পিছফালৰ পেজবিলাকত সবতে 1-2-1-2 আহি থাকিব, 1-2-1-2 চাওক সবতে 1-2-1-2 আহি আছে, দেখিছে 1 আৰু 2। যদি এনেকৈ পেজ নাম্বাৰটো মাষ্টাৰ পেজত দিয়াৰ পিছতো পিছফালে 1 আৰু 2 বাৰে বাৰে আহি আছে, তেনেহ'লে মইনো এইটো কি ছিষ্টেমত কৰি দিলোঁ য'ত নেকি পেজ নাম্বাৰটো অট'মেটিকত হৈ আছে। ঠিক আছে, অট'মেটিক নিজে নিজে লৈ আছে পেজ নাম্বাৰটো, যিমানে পেজ মই পিছফালে ইনচাৰ্ট নকৰোঁ কিয়, হেডাৰ ফুটাৰৰ সৈতে পেজ নাম্বাৰটো নিজে নিজে অট'মেটিক বাঢ়ি গৈ থাকিব, নিজে নিজে লৈ থাকিব। সেইটো মই কি কৰিলোঁ, ঠিক আছে, তো সেইটো এটা শ্বৰ্টকাট আছে, এইটো মই আপোনাক দেখুৱাই দিছোঁ। এইটো ছিলেক্ট কৰিব, অকল সংখ্যাটো ছিলেক্ট কৰিব, ছিলেক্ট কৰি আপুনি অল্ট আৰু কণ্ট্ৰল, অল্ট কীটো আৰু কণ্ট্ৰল কীটো প্ৰেছ কৰি পিটো টিপিব। ঠিক আছে, অল্ট কণ্ট্ৰল পি, ঠিক আছে, অল্ট কণ্ট্ৰল পিটো টিপাৰ লগে লগে এইটো এল এম হৈ গ'ল, মানে এইটো এল এম দেখিছে নহয়, ইয়াতো এল এম হৈ গ'ল। আৰু এইটোকে আপুনি কপি কৰিব, কণ্ট্ৰল চি কৰি কণ্ট্ৰল ভি কৰি দিলোঁ আৰু এইফালে আনি দিলোঁ, দেখিছে, ৰাইট ছাইডৰ পেজটোত আনি দিলোঁ, মানে মাষ্টাৰ পেজৰ কথা কৈছোঁ দেই, মই মাষ্টাৰ পেজৰ কথা, নৰ্মেল পেজবিলাকৰ কথা কোৱা নাই। ইয়াতে আনি দিয়াৰ লগে লগে চাওক আৰ এম বুলি নিজে নিজে আহি গৈছে, মই ইয়াত কিন্তু আৰ এম লিখা নাই, ৰাইট ছাইডত আনি দিয়াৰ লগে লগে আৰ এম দেখাইছে, তাৰমানে
এল এম আৰু আৰ এমৰ মিনিংটো এতিয়া বুজি পাইছে নহয়, তাৰ ভিতৰত একচুৱেলি আমাৰ পেজ নাম্বাৰ ঢুকাই আছে। এতিয়া চাওক তাত কৰি দিয়াৰ লগে লগে শ্বৰ্টকাটটো মাৰি দিয়াৰ লগে লগে চাওক পেজ নাম্বাৰবিলাক নিজে নিজে, এইটো 23 পেজ নাম্বাৰ হয়, এইটো 22 পেজ নাম্বাৰ হয়, নেক্সট পেজত চাওক 24, 25, নেক্সট পেজত চাওক 26, 27। এতিয়া আপুনি ইয়াত পিছফালে যিমানে পেজ আপুনি চাই নাযাওক কিয়, গোটেইবিলাক পেজতে আপুনি এনেকৈ দেখি পাব যে অটোমেটিক পেজ নাম্বাৰবিলাক এড হৈ আছে। প্ৰথম কথা এইটো হ'ল, এতিয়া চাওক এইটো মই ডিলিট কৰি দিলোঁ, এইটো সুন্দৰ কনচেপ্ট ক্লিয়াৰ হ'ল। নেক্সট আপোনাক লাগিব শ্বিফ্ট কণ্ট্ৰল পি প্ৰেছ কৰিব, এইখিনিটো বুজি পালে আপুনি। এইটো চাওক ডাবল ছাইডেড আৰু আপোনাৰ ফেচিং পেজ বুলি দুটা অপশ্যন আছে, ঠিক আছে। আপুনি যদি ছিংগল ছাইডকৈ বনাব বিচাৰিছে আপুনি ফেচিং পেজটো নেদেখা কৰি লৈ আপুনি এনেকৈও কৰি ল'ব পাৰে, এটা এটাকৈ পেজ শ্ব' কৰিব, দেখিছে, এটা এটাকৈ পেজ এনেকৈ শ্ব' কৰিব। আৰু যদি আপুনি এখন কিতাপৰ আকাৰত চাব বিচাৰিছে, মানে কিতাপ এখন সচৰাচৰ আমি মেলিলে যেনেকৈ দেখা পাওঁ দুটা পেজ একলগত দেখা পাওঁ, ঠিক তেনেকৈ যদি চাব বিচাৰিছে আপুনি ফেচিং পেজত ক্লিক কৰি দিব লাগিব, অ'কে কৰি দিব, এনেকৈ কিতাপখনৰ নিচিনাকৈ আপোনাৰ দেখা যাব, ঠিক আছে। তো এইটো আপুনি কৰিব লাগিব। তাৰপিছত আমাৰ নেক্সট কৰিব লগা কাম হ'ল, ইয়াত যে মই এইটো ডিজাইনটো যে দিছোঁ যে কিতাপৰ নামটো, এইটো মই একচুৱেলি ইলাষ্ট্ৰেশ্যন কৰিছোঁ, ঠিক আছে। ইলাষ্ট্ৰেটৰত মই এইটো লিখি লৈছোঁ, লিখি লৈ ইয়াত পেষ্ট কৰি দিছোঁ আৰু এইটো ইয়াতে পেষ্ট কৰি দিছোঁ, ঠিক আছে। আৰু তলত এই ডিজাইনটো মই তলত যিটো বেকগ্ৰাউণ্ডত এইটো পেজ নাম্বাৰ দিয়া ডিজাইন আছে, এইটো মই ফটোশ্বপত বনাই লৈছোঁ, বনাই লৈ ইয়াত পেষ্ট কৰিছোঁ, ঠিক আছে। আৰু এইটো পেষ্ট কৰাৰ আগতে এটা বস্তু আপুনি জানি থ'ব লাগিব, মই আপোনাক দেখুৱাই আছোঁ, এইখন সম্পূৰ্ণ ফল্ডাৰটো, মেগাজিনখন যে মই বনাইছিলোঁ তাত যি যি এলিমেণ্ট মই ব্যৱহাৰ কৰিছোঁ, ইমেজ গ্ৰাফিক্স যিয়ে ব্যৱহাৰ কৰিছোঁ মই, এইটো হৈছে আমাৰ ফাইলটো, মেগাজিনৰ লেআউট ফাইলটো। আৰু এই নিউ লিংক বুলি কিনে এটা ফল্ডাৰ আছে, ইয়াৰ ভিতৰত আমি গোটেই ভিতৰত যিমান ইমেজ ব্যৱহাৰ কৰিছিলোঁ গোটেই ইমেজবিলাক ইয়াত ৰাখি থোৱা আছে, ঠিক আছে। তো এইবিলাক ইয়াত ৰাখি থোৱাৰ কাৰণ এটাই, পেজ মেকাৰত আমি ইয়াৰ পৰা কণ্ট্ৰল চি বা ফটোশ্বপত ডিজাইন কৰি উঠি সেইটো তাত কণ্ট্ৰল চি মাৰি পেজ মেকাৰত আহি কণ্ট্ৰল ভি মাৰি দিলে সেইটো পেষ্ট হয় কেতিয়াবা নহয়ো, কিন্তু তাৰ কোৱালিটি ইমান ভাল নহয়। গতিকে ইয়াতে আমি পেষ্ট নকৰোঁ, এইটো কথা প্ৰথমতে আপুনি মনত ৰাখিব। পেজ মেকাৰত আমি কেতিয়াও কোনো ধৰণৰ ডিজাইন আনি বা গ্ৰাফিক্স আনি ডাইৰেক্ট কণ্ট্ৰল ভি মাৰি পেষ্ট নকৰোঁ, আমি কি কৰোঁ, প্লেচ কৰোঁ, পি এল এ চি ই, ঠিক আছে, পি এ এছ টি নহয়, পি এল এ চি ই, প্লেচ কৰোঁ। প্লেচটো কেনেকৈ কৰা যায়, আপোনাৰ কণ্ট্ৰল ডি মাৰিব, কণ্ট্ৰল ডি ফৰ ডগ, ঠিক আছে, কণ্ট্ৰল ডি মাৰিব, মাৰি আপুনি কি কৰিব লাগিব, এই যে মই ফল্ডাৰ এটা বনাই থৈছিলোঁ সেই ফল্ডাৰটোত আপুনি ছেভ কৰি ল'ব, মানে মই ভালকৈ বুজাই দিছোঁ, এই ফল্ডাৰটোত যে মই এনেকৈ বনাই থৈ দিছোঁ যে এই ইমেজবিলাক আপুনি ফটোশ্বপত গৈ ব্লেক এণ্ড হোৱাইট কৰি বা কালাৰ কৰি যিয়ে নকৰক কিয় আপুনি ফটোশ্বপত গৈ এইবিলাক ডিজাইন কৰি এটা টিফ ফৰ্মেটত ছেভ কৰিব, ঠিক আছে, জেপেজে ফৰ্মেটত নহয় বা বেলেগ পি এন জি ফৰ্মেটত নহয়, টি আই এফ এফ টিফ ফৰ্মেটত আপুনি ফাইলবিলাক নাম দি দি ইয়াতে ছেভ কৰি থ'ব, ঠিক আছে। তাৰপিছত আপুনি কি কৰিব, এই ইমেজবিলাক আপুনি পেজ মেকাৰত লিংক কৰিব লাগিব, সেইকাৰণে মই ফল্ডাৰটোৰ নামে লিংক ফল্ডাৰ কৰি থৈ দিছোঁ, ঠিক আছে। তো এতিয়া আমি কি কৰিম, ছাপ'জ এই বস্তুটোৱে, এই তলত যিটো ডিজাইন দিছোঁ এইটোকে মই কেনেকৈনো ইয়াত বহুৱাইছোঁ, মই ডাইৰেক্ট পেষ্ট কৰা নাই, কিন্তু মই কি কৰিছোঁ ইয়াত কণ্ট্ৰল ডি মাৰিছোঁ, ডি ফৰ ডগ, ঠিক আছে। এতিয়া মই কি কৰিম, ফাইলটো ক'ত আছে সেই ফাইলটো মই বিচাৰি উলিয়াম, ঠিক আছে, এইটো ফাইল, এইটো ফল্ডাৰ, এইটো ফল্ডাৰৰ ভিতৰত এই ফটোবিলাক গোটেইবিলাক থোৱা আছে। এতিয়া তাৰ ভিতৰত আমি ফুটাৰৰ যিটো ডিজাইন আছিল সেইটো ক'ত আছে, মই ফুটাৰ বুলি লিখি থৈ দিছোঁ, এফ মাৰিলে মই এইটো পাই যাম, ঠিক আছে। এইটো ইয়াতে মই অপেনত ক্লিক কৰি দিম, অপেনত ক্লিক কৰি দিয়াৰ লগে লগে ডাইৰেক্ট ইয়াত অপেন হৈ নাযায় কিন্তু, ঠিক আছে, মাউচটো এটা বেলেগ আকাৰ লৈ লয়। ইয়াতে আপুনি ডাইৰেক্ট একো কৰিব নালাগে, এবাৰ লেফ্ট ক্লিক কৰি দিয়ক, দিয়াৰ লগে লগে এইটো ইয়াতে প্লেচ হৈ যায়, এইটো কোৱা যায় প্লেচ কৰা বুলি, মানে লিংক কৰা বুলি কোৱা যায়, ঠিক আছে। তো পেজ মেকাৰত আপুনি এনেকৈ লিংক কৰিব পাৰে,
আপুনি এনেই কিন্তু ফটোশ্বপত ধৰক এটা বহুত ডাঙৰ এটা পেজ ডিজাইন কৰিছে, সেইটো কিন্তু তাৰ পৰা কপি কৰি আপুনি পেজ মেকাৰত পেষ্ট কৰিলে এইটো পেষ্ট নহয়, ঠিক আছে, ৰেজুলেশ্যন আপোনাৰ ইৰৰ দেখাব। কিন্তু আপুনি যদি প্লেচ কৰায়, আপুনি যিমান ডাঙৰ চাইজৰ ফাইলেই নহওক কিয় আপোনাৰ ধুনীয়াকৈ প্লেচ হৈ যাব আৰু ৰিজলিউশ্যন কেতিয়াও বেয়া নহয়, কোৱালিটি যিমান আছিল সিমানেই থাকি যাব ধুনীয়াকৈ, ঠিক আছে। তো এই ইমেজটোৱে চাওক, ধুনীয়া আছে, কেতিয়াও ফাটি ফুটি যোৱা নাই, ঠিক আছে, ফটোশ্বপত যেনেকৈ বনাইছিলোঁ ঠিক তেনেকুৱাই হৈ আছে। তো এইটো মই প্লেচ কৰি লওঁ, ঠিক আছে। তো এটা মই এইটো চাইডে বহালোঁ, সৰু ডাঙৰ কৰিব লাগিলে ইয়াতে ধৰি আপুনি এনেকৈ সৰু ডাঙৰ কৰিব পাৰে, ঠিক আছে। আৰু ইয়াত আপুনি ইয়াতে ক্লিক কৰি দিলে এনেকৈ ৰোটেট হৈ যায়, ঠিক আছে, মানে ফ্লিপ হৰিজেণ্টেল বুলি যিটো কয় আমাৰ ফটোশ্বপত, ফ্লিপ হৰিজেণ্টেল বুলি কওঁ, এইটো ফ্লিপ কৰা বুলি কয়, ঠিক আছে, সেইটো এটা আহিব। ঠিক এইটোকে আকৌ মই কণ্ট্ৰল চি অল্টাৰ ই পি, ঠিক আছে, মই কণ্ট্ৰল ভি নামাৰোঁ সদায় পেষ্ট কৰিব লাগিলে পেজ মেকাৰত, অল্টাৰ ই পি মাৰোঁ মানে এডজাষ্টমেণ্ট হৈ কিনে পেষ্ট হয়, তেতিয়া সেই ঠাইডোখৰ সলনি নহয়, ঠিক আছে। ইফালে আনিলোঁ, এইফালে আনিলোঁ, আনি আকৌ মই ইয়াতে ক্লিক কৰি দিলোঁ, আকৌ ফ্লিপ হৈ গ'ল, ঠিক আছে। ঠিক এনেকৈ ইয়াৰ ওপৰত মই এল এম আৰু আৰ এমটো তেতিয়া দেখাই দিলোঁ কেনেকৈ কৰিব পাৰি, সেইটো মই দি দিলোঁ, দি এইটো মই ক'ত পালোঁ, এইখিনি, এইখিনি একদম চিম্পল হয়, এইখিনি আপুনি ক'ত পাব মই দেখুৱাই আছোঁ। এনেকৈ দুটামান আখৰ টাইপ কৰি ল'ব, জাগা অলপ ছিলেক্ট কৰি ইউটিলিটিছত যাব, প্লাগিনছত যাব, বুলেটছ এণ্ড নাম্বাৰিঙত যাব, তাৰপিছত এইবিলাক চাব, ইয়াতে আপোনাৰ এডিটত ক্লিক কৰিব, এইবিলাক ইয়াৰ বিভিন্ন চিম্বল আছে, ঠিক আছে। তো ইয়াৰ পৰা আপুনি যিকোনো যিটো লাগে আপুনি সেইটো লৈ ল'ব পাৰিব, ঠিক আছে। এতিয়া মই কেনচেল কৰি দিলোঁ, এইখিনি মই এতিয়া আৰু দেখুৱাই নাথাকোঁ, এইখিনি অতি সহজ বস্তু, আপুনি নিজেও পাৰিব কৰিব, মই অলপ টান টান বস্তুখিনি আপোনাক টেকনিকেল বস্তুখিনি দেখাই দি আছোঁ। তো প্লেচ কেনেকৈ কৰে গম পালে আপুনি, এই যাত্ৰা যাত্ৰা যিটো আপোনাৰ নাম আছে এইটো কেনেকৈ প্লেচ কৰে এইটো মই আপোনাক দেখুৱাই দিছোঁ, সেইটো ইয়েছ মাৰি দিব, সেইটো চাওক ডাঙৰ হৈ আহিব, তাক আপুনি সৰু কৰিব, ঠিক আছে। সৰু কৰিবৰ কাৰণে সদায় চিফ্টটো ধৰি ল'ব কিন্তু দেই, চিফ্টটো নধৰিলে আপোনাৰ এটা ছাইডৰ পৰা সৰু হ'ব, চব পিনৰ পৰা সৰু নহ'ব, ঠিক আছে, গোটেইকেইটা ছাইডৰ পৰা সমানে যদি আপুনি সৰু কৰিব লাগে বা ডাঙৰ কৰিব লাগে তেতিয়া আপুনি চিফ্টটো প্ৰেছ কৰি ল'ব। তো এইখিনি হৈ গ'ল, ঠিক এনেকৈ আপুনি প্লেচ কৰিব লাগে। তাৰপিছত মাষ্টাৰ পেজত আমাৰ কৰিব লগা কাম নেক্সট কি থাকে, যদি আপোনাৰ কিবা গাইডলাইন থাকে গাইডলাইন ইয়াত টানিব পাৰে, ঠিক আছে। এই কণ্ট্ৰল আৰ টিপিলে আপোনাৰ এই স্কেলডাল ইয়াত দেখি পাব, ঠিক আছে, স্কেল যিডাল আছে আমাৰ ইয়াতে আপুনি জোখমাখখিনি চাব পাৰে। আৰু ইয়াৰ পৰা এনেকৈ ক্লিক কৰি এনেকৈ টানি আনি আপুনি ইয়াতে গাইডলাইনবিলাক এনেকৈ টানি ল'ব পাৰে, এতিয়া মোক গাইডলাইন নালাগে, ঠিক আছে। মই এতিয়া কি কৰিম, ইয়াতে আপোনাৰ এই কলম এণ্ড গাইড, এইটো কলমটো কেনেকৈ বনালোঁ মই, সেই কলমটো মোক লাগিব যিহেতু প্ৰত্যেকটো পেজতে সমানে একেই হ'ব লাগিব কলমবিলাক, এইটো কি কৰিম মই, কলম এণ্ড গাইড বুলি এটা অপশ্যন আছে, লেআউটত যাব আপুনি, লেআউটত গৈ এইটো কলম গাইডছ, ঠিক আছে, এইটো কলম গাইডছ। আৰু মই আপোনাৰ কি কৰোঁ, আপোনাৰ শ্বৰ্টকাট মাৰোঁ অল্টাৰ এল চি, ঠিক আছে, অল্টাৰ এল চি মাৰিলেও আহে, বা আপোনাৰ লেআউটত গৈ এইটো কলম গাইড, ইয়াতে কিমান দিছোঁ মই, মই ছাপোজ দুটা কলম দিব লাগে, ইয়াতে দুটা কলমেই আছে, আৰু মাজৰ স্পেচটো কিমান দিছোঁ মই 8 mm, ঠিক আছে, সেইকাৰণে 8 mm হৈ গৈছে। ইয়াতে যদি মই 1 কৰি দিওঁ ইয়াতে কিন্তু কলম নোহোৱা হৈ যাব, ঠিক আছে, কলম নাই। এতিয়া মই যদি আকৌ অল্টাৰ এল চি মাৰি কিনে ইয়াতে যদি 2 কৰি দিওঁ আৰু এইটো যদি 8 কৰি দিওঁ আকৌ আগৰ নিচিনাকৈ কলমকেইটা আহি গৈছে। এতিয়া আপোনাৰ মাষ্টাৰ পেজৰ বস্তুখিনি হৈ গ'ল, আমি মাষ্টাৰ পেজত কি কি কাম কৰি লওঁ, ঠিক আছে, এইখিনি হৈছে আপোনাৰ টুলবাৰ, এইখিনি আপুনি গমেই পাব অলৰেডি আপুনি পেজ মেকাৰত কাম কৰি আছে যিহেতু, এইখিনি কোৱা যায় আপোনাৰ কণ্ট্ৰল পেলেট, ঠিক আছে, মাষ্টাৰ পেজৰ কামখিনি হৈ গ'ল। এতিয়া আমি পেজ নাম্বাৰ 1 আহিলোঁ, গৌটো পেজ কৰিলোঁ 1 নম্বৰ পেজত আহি গ'লোঁ। মই সদায় মানে টুলছখিনি নেদেখা কৰি লওঁ, ফুল স্ক্ৰীণত কাম কৰি ভাল পাওঁ, ঠিক আছে।
এতিয়া চাওক আপোনাৰ প্ৰথম পেজত আমি কি কৰিলোঁ, প্ৰথম পেজত সদায় কিতাপৰ নামটো থাকে, ঠিক আছে, এনেকৈ যাত্ৰা এ নিউ হৰাইজন এনেকৈ থাকে, ভলিউমটো থাকে মেগাজিনখনৰ, তাৰপিছত মই এটা এনেকুৱা ডিজাইন এটা দিছোঁ আৰু এইখিনি বস্তু লিখিছোঁ, ঠিক আছে। এইখিনি কেনেকৈ লিখিছোঁ কি কৰিছোঁ সেইটো আপুনি এবাৰ চালেই গম পাই যাব। ইয়াত আৰু মই হেৰি কৰি নাথাকোঁ, লিখি নাথাকোঁ, মই এটা নতুন ফাইল এটা বনাই আছোঁ, ঠিক আছে। ফাইল নিউ, মার্জিন 20, 37, 39, তোমার A4 করে দিছো, 20, 37, 39, এটা মই এইটো ফাইলত আহিছোঁ, ঠিক আছে। এইটো মই কেনেকৈ কৰিছোঁ, এইটো মই প্লেচ কৰিছোঁ, কণ্ট্ৰল ডি মাৰিছোঁ, এয়া মই এটা ফল্ডাৰত মানে ইয়াতে প্লেচ কৰাৰ আগতে ফটোশ্বপত ডিজাইন কৰি, ইলাষ্ট্ৰেটৰত ডিজাইন কৰি এইটো অলৰেডি মই ছেভ কৰি থৈছিলোঁ। মই অলৰেডি কৈয়ে দিলোঁ আপোনাক কেনেকৈ কৰিছোঁ, এইটো মই ইয়াতে জাষ্ট প্লেচ কৰাই দিম এনেকৈ, এইটো মই প্লেচ কৰাই দিলোঁ। এইটো ফটা ফটা যে দেখা হৈছে, ইয়াৰ ৰিজলিউশ্যনটো কমো আছে, কণ্ট্ৰল কে প্ৰেছ কৰিব, কৰি কিনে ইয়াতে হাই ৰিজলিউশ্যন বুলি এটা অপশ্যন আছে, এইটোত ক্লিক কৰি অ'কে কৰি দিব, শ্বিফ্ট ধৰি ইয়াক যিমানখিনি সৰু ডাঙৰ কৰিব লাগে কৰি দিব, ঠিক আছে। তাৰপিছত আমাক কি লাগে, এইখিনি বস্তু লাগে, এইটো মই ইয়াৰ পৰাই কপি কৰি লৈছোঁ বাৰু, বেলেগকৈ আৰু মই লিখি নাথাকোঁ, সময়ৰো অভাৱ হ'ব। ইয়াতে এনেকৈ পেষ্ট কৰি দিব, নেক্সট কি কৰিম, এইখিনি বস্তু লাগে আমাক, এইখিনিও মই এতিয়া আপুনি লিখি দিব পাৰে, আখৰটো লিখিব জানিবই, এইটো নজনা কোনো কথা নাই, কপি কৰিছোঁ মই আৰু ইয়াতে পেষ্ট কৰি দিলোঁ এনেকৈ। নেক্সট আৰু কি লগা আছে আমাক, ইমেজটো লগা আছে, এইটো ইমেজ কেনেকৈ ল'ম আমি, ইমেজটো আমি অলৰেডি বনাই থৈ দিছোঁ, আপুনি তেনেকৈ বনাই থৈ দিব, এইটো ইমেজ ছিলেক্ট কৰি অ'পেন মাৰিব, ইয়াত ক্লিক কৰি দিব, আহি গ'ল। নেক্সট আপুনি কি কৰিব, ইয়াতে শ্বিফ্ট ধৰি এনেকৈ সৰু ডাঙৰ কৰিব পাৰে, এইটো একেবাৰে পেজৰ সোমাজত এনেকৈ বহুৱাই দিলে। নেক্সট আপোনাৰ কি আছে, এই আখৰখিনি আছে, এইখিনিও আপুনি লিখি দিব, মই জাষ্ট বনোৱা আছে কাৰণে মই ইয়াতে ডাইৰেক্ট আনি কিনে ইয়াতে বহুৱাই দিছোঁ, হৈ গ'ল, এইখিনিলৈকে হৈ গ'ল। মই ইমেজটো কেনেকৈ প্লেচ কৰিলোঁ, এলাইনমেণ্টবিলাক সদায় চাব আপুনি, ভাল দেখা হ'ব লাগিব, আখৰবিলাক কিমান ডাঙৰ কৰিলে ভাল লাগিব, কিমান সৰু কৰিলে ভাল লাগিব, এইটো চাই ল'ব। এতিয়া এইটো পেজ আৰু মই আগতে বনোৱা এইটো পেজ প্ৰায় একেই হৈছে। নেক্সট আমাৰ ছেকেণ্ড পেজটো সদায় ব্লেংক ৰাখোঁ আমি মেগাজিনৰ, ঠিক আছে। তাৰপিছত আমি শ্ৰদ্ধাঞ্জলি পেজটো, শ্ৰদ্ধাঞ্জলি পেজ এটা থাকে, এই আখৰখিনি মই আকৌ নতুনকৈ লিখি আপোনাক দেখাই নাথাকোঁ, আখৰখিনি মই ইয়াৰ পৰা কপিয়ে কৰি লওঁ, এইখিনি মই কপি কৰি ল'লোঁ। ইয়াতে পেজ ইনচাৰ্ট কৰিব লাগিব, মই যিটো নতুনকৈ ফাইল বনাইছোঁ ইয়াত অকল এটা পেজেই আছেতো, পেজ ইনচাৰ্ট কৰিব লাগিলে মই অল্টাৰ এল আই মাৰোঁ, ঠিক আছে। আপুনি কি কৰিব, লেআউটত গৈ ইনচাৰ্ট পেজত ক্লিক কৰিব, ঠিক আছে। কিমানটা পেজ লাগে মোক, ধৰক ইয়াতে 10টা পেজ লাগে, ক'ত লাগে, বিফৰ এণ্ড আফটাৰ, মানে এইটো পেজৰ সন্মুখত লাগে নে এইটো পেজৰ পিছফালে লাগে, আৰু মই আফটাৰ দি দিম, অ'কে, ইনচাৰ্ট কৰি দিলোঁ। এতিয়া চাওক এইবিলাক পেজ ইয়াতে ইনচাৰ্ট হৈ গ'ল, আমাৰ এইটো হ'ল 1 নম্বৰ পেজ, এতিয়া এইটো হ'ব আমাৰ 2 নম্বৰ পেজ, 2 নম্বৰ পেজটো ব্লেংক থাকিল, আৰু এতিয়া 3 নম্বৰ পেজটো, 3 নম্বৰ পেজত আমাক কি লাগে, আখৰখিনি আনিলোঁ, শ্ৰদ্ধাঞ্জলি পেজ। নেক্সট এই বস্তুটো কেনেকৈ দিলোঁ আমি, এই যে ৰাউণ্ড ডটেড পাঁচ এডাল আছে যে, এইডাল কেনেকৈ দিলোঁ মই, এইডাল একো জটিল কাম নহয়,
টুলছত চাব আপুনি, এইটো দেখিছে, এইটো টুল ল'ব, লৈ এনেকৈ ড্ৰ কৰি দিব, ঠিক আছে। তাৰপিছত আপুনি এইটো টুল ল'ব, মুভ টুলটো লৈ এইটো ছিলেক্ট কৰিব, কৰি কণ্ট্ৰল ইউ প্ৰেছ কৰিব, ঠিক আছে। কণ্ট্ৰল ইউ যদি মনত নাথাকে আপোনাৰ ফিল এণ্ড ষ্ট্ৰক, ফিল এণ্ড ষ্ট্ৰকটো আপোনাৰ আছে ইয়াতে এলিমেণ্ট ফিল, ঠিক আছে, সেইটো ফিল এণ্ড ষ্ট্ৰক, কণ্ট্ৰল ইউত আপোনাৰ ফিল এণ্ড ষ্ট্ৰক এইটো থাকে। আৰু ইয়াতে আপোনাৰ এয়া ষ্ট্ৰকৰ চাইজবিলাক আছে, ইয়াতে ডিজাইনবিলাক আছে, কোনটো লাগে আপোনাক, চাপ'জ এইটো লাগে, ছিলেক্ট কৰি দিলে অ'কে কৰি দিলে। নেক্সট আমাক কি লাগিব, নেক্সট লাগিব আমাক ইয়াৰ নিচিনা এইকেইটা লাগিব, এই ছাইডত যে বৰ্ডাৰকেইটা যে দিছোঁ এইকেইটা লাগিব। এইকেইটা কেনেকৈ পাম, এইকেইটা আপুনি গুগলত পাই যাব, ঠিক আছে। মই গুগলৰ পৰাই লৈছিলোঁ এইকেইটা, বৰ্ডাৰ্ছ বুলি টাইপ কৰিলে আপুনি গুগলত এইবিলাক বস্তু পাই যাব। মই ছেভ কৰা আছে নেকি চাই লওঁ, যদি নাই মই সেইটোকে কপি কৰি আছে আছে এইটো, অ'কে, এইটো ইয়াতে পেষ্ট কৰি দিলোঁ, মানে প্লেচ কৰি দিলোঁ দেই, মই পেষ্ট নকৰোঁ কিন্তু পেজ মেকাৰত কেতিয়াও। ইমেজ যদি মই ল'ব লগা হয় পেজ মেকাৰত মই সদায় প্লেচহে কৰোঁ, অলৰেডি সেই ফাইলটো এটা লোকেশ্যনত মই ছেভ কৰি লওঁ, তাৰ পৰা মই প্লেচ কৰি কৰি দি থাকোঁ, ঠিক আছে। তো এইটো ইয়াত হ'ল, এতিয়া চাওক এই ইয়াৰ বগাখিনি যে আছিলে বেকগ্ৰাউণ্ডত এই ডিজাইনটোৰ, সেইখিনি আপোনাৰ এই এই চিনডাল মানে ঢাকি আছে, ঢাক খাই আছে। এতিয়া ইয়াক কি কৰিব লাগিব, আমি চেনটো বেক মাৰিব লাগিব। এইটো কেনেকৈ কৰা যায়, এলিমেণ্টত যাব, এৰেঞ্জত যাব, চেনটো বেকত ক্লিক কৰি দিব, হৈ গ'ল, এইটো পিছফালে গুচি গ'ল। এতিয়া আমাক কি লাগিব, কণ্ট্ৰল চি অল্টাৰ ই পি, আৰু এটা কপি আমি উলিয়াই আনিলোঁ তাৰ পৰা, উলিয়াই আনি কণ্ট্ৰল পেলেটত চাওক, ইয়াতে ক্লিক কৰি ল'ব, তাৰপিছত আপুনি এইটোত ক্লিক কৰি দিব, মানে 180 ডিগ্ৰী হৈ গ'ল, ঠিক আছে। এয়া চাওক, আৰু ইয়াকো আপুনি ঠিক তেনেকৈ এলিমেণ্টত গৈ, এৰেঞ্জত গৈ চেনটো বেক কৰি দিয়ক, হৈ গ'ল। এতিয়া আপুনি কি কৰিব লাগিব, এই দুয়োটাকে একেলগে কপি কৰিব লাগিব, কণ্ট্ৰল চি অল্টাৰ ই পি, ওপৰলৈকে লৈ গ'লোঁ। এতিয়া ইয়াক ঘূৰাব লাগিব, ঘূৰাব লাগিলে কি কৰিম, আমি এই তলৰটোত চাব, এয়া ঘূৰি গ'ল, এইটো হৈ গ'ল। তো পেজ মেকাৰত আমি এনেকৈ কামবিলাক কৰোঁ, ফটোশ্বপত অলপ বেলেগ, পেজ মেকাৰত অলপ বেলেগ। তো এইটো পেজ হৈ গ'ল আমাৰ, নেক্সট এইটো পেজত আৰু কি লগা আছে, এইটো শ্বৰ্টকাট আছে, মই শ্বৰ্টকাটে কৰি দিছোঁ বাৰু, এনেকৈ চেনটো বেক কৰি দিব পাৰি, এয়া চেনটো বেক হৈ গ'ল। নেক্সট এইটো পেজত কি আছে, আৰু এই চাকি দুখৰ আছে, চাকিটো মই ইয়াৰ পৰা কপি কৰি লৈছোঁ, লৈ ইয়াতে পেষ্ট কৰি দিছোঁ। য'ত যেনেকৈ লাগে তেনেকৈ আপুনি পেষ্ট কৰি ল'ব, এইখিনিলৈকে হৈ গ'ল। নেক্সট পেজত আমাৰ কি আছে, নেক্সট পেজটো ব্লেংক আছে, তাৰ এইফালে কি আছে, মেছেজ আছে, ঠিক আছে। এই মেছেজবিলাক একচুৱেলি স্কেন কৰি দিয়া কপি হয়, ঠিক আছে। চিএমৰ মেছেজটো আপোনাৰ ইয়াতে তেওঁলোকৰ স্কেন কৰি আহি যায়, স্কেন কৰি আপুনি ইয়াত দি দিব পাৰিব, এইটো বিশেষ জানিবলগীয়া একো নাই, স্কেন কৰি বহাই দিব পাৰে। বাকী সব মেছেজবিলাক এনেকৈ ধৰণে তেওঁলোকৰ পেডত দি দিয়ে, ছিগনেচাৰ কৰি লিখি কিনে দি দিয়ে, সেইখিনি বস্তুকে আমি ইয়াতে স্কেন কৰি বহাই দিব লাগে। কিন্তু মই স্কেন কৰি বহাই দিয়া নাই, ছেম টু ছেম মই বনাই দিছোঁ, ঠিক আছে। স্কেন কৰি দিলে আপোনাৰ আখৰবিলাক ইমান বেছি ক্লিয়াৰ নহয়, ঠিক আছে, সেইকাৰণে মই ইয়াতে টাইপ কৰি দিছোঁ, কিন্তু আপুনি স্কেন কৰিও দিব পাৰে বা টাইপ কৰিব ইচ্ছা কৰিলে টাইপ কৰিও দিব পাৰে। এইবিলাক পেজ তেনেকৈ দিয়া হৈছে। আৰু
এই ইমেজবিলাক যে বনাইছোঁ যে এইটো পেজ মই কেনেকৈ বনালোঁ, এইটো ড্ৰ কৰিবলৈ মই কি কৰিছোঁ, ইয়াতে আহিছোঁ, এইবিলাক আপুনি জানিবই। এনেকৈ ধৰণে এটা ড্ৰ কৰিছোঁ, কৰি কণ্ট্ৰল ইউ প্ৰেছ কৰি এইটো মই চেঞ্জ কৰি দিম, ষ্ট্ৰকৰ ষ্টাইলটো মই চেঞ্জ কৰি দিম। দুডাল আজ হৈ আছে, এডাল আজ কৰি দিছোঁ। আৰু আপুনি এলিমেণ্টত গৈ ৰাউণ্ডেড কৰ্ণাৰ ক্লিক কৰি এইটো যিকোনো এটা ৰাউণ্ড ছিলেক্ট কৰি দিলে এইটো এনেকুৱা হৈ যায়। অ'কে, এইটো এনেকুৱা ধৰণে বনাইছোঁ। এইটো ইয়াৰ ওপৰত আখৰখিনি আনি দিছোঁ এনেকৈ, এইটো। তো এইখিনিলৈকে আপুনি বুজি পালে। আৰু ফটোবিলাকতো মই অলৰেডি দেখালোঁৱেই কেনেকৈ প্লেচ কৰিব পাৰি, ঠিক আছে, পেজ বাই পেজ এনেকৈ। আৰু এই আখৰবিলাক যে ইমান ধুনীয়াকৈ চেণ্টাৰ্ড এলাইনমেণ্ট হৈছে, এইটো চেণ্টাৰ এলাইনমেণ্ট। আপুনি যিহেতু মেগাজিন ছেটিং কৰিব খুজিছে, আপুনি এইখিনি কথা জানে অলৰেডি, সৰু সৰু বস্তু এইবিলাক, এইবিলাক এলাইনমেণ্টৰ কথা থাকে। এইটো আপোনাৰ লেফ্ট এলাইনমেণ্ট কয়, এইটো চেণ্টাৰ এলাইনমেণ্ট কয়, এইটো ৰাইট এলাইনমেণ্ট কয়, ঠিক আছে। এইটো মই চেণ্টাৰ এলাইনমেণ্ট কৰি থৈ দিছোঁ এইটো। আৰু এই পেজটোৰ ইয়াত টেক্সটখিনিহে ইয়াত টাইপ কৰা আছে, বাকী বেকগ্ৰাউণ্ডত যিটো ডিজাইন আছে সেইটো মই ফটোশ্বপত বনাই থোৱা ডিজাইন, ঠিক আছে। এইটো মই বনাই থোৱা ডিজাইন ইয়াতে, এইটো চাওক, এইটো মই অপেন কৰি দেখাই আছোঁ। এইটো এই ডিজাইনটো মই ফটোশ্বপত বনাই থৈছোঁ। এইটো আনি জাষ্ট ইয়াতে বহুৱাই দিছোঁ এনেকৈ, দি তাৰ ভিতৰত আখৰখিনি লিখিছোঁ। এইখিনি খালী ঠাইখিনিত আখৰখিনিহে লিখিছোঁ মাত্ৰ, টাইপ কৰিছোঁ। বাকী বেকগ্ৰাউণ্ডৰ যিটো পেজ আছে এইখিনি গোটেই পেজ মেকাৰত বনোৱা বস্তু নহয়, ফটোশ্বপত বনাইছোঁ, বনাই তাত মই টিপ ফাইল হিচাপে এইটো ছেভ কৰি লৈছোঁ। আৰু ইয়াতে প্লেচ কৰি দিছোঁ এডিটৰিয়েলৰ পেজটো, এনেকৈ গ'ল। তাৰপিছত কণ্টেণ্ট পেজ, কণ্টেণ্ট পেজবিলাক এনেকুৱা ধৰণে আপুনি সজাব লাগিব। এতিয়া মই যিটো ষ্টাইলত বনাইছোঁ আপুনিও যে সেইটো ষ্টাইলতে বনাব লাগিব তেনেকুৱা কোনো কথা নাই। আৰু কণ্টেণ্ট পেজ আপুনি প্ৰথমতে নবনায়, একচুৱেলি কণ্টেণ্ট পেজ শেষত বনায়। শেষত কিয় বনায়, কাৰণ কিয় কোনটো আৰ্টিকল কিমান নম্বৰ পেজত আছে, গোটেই মেগাজিনখন ছেটিং কৰা হোৱাৰ পিছতহে আপুনি গম পাব যে এইটো মেগাজিনৰ আৰ্টিকলটো ইমান নম্বৰ পেজত আছে, ঠিক আছে। তো সেইমতে আপুনি লাষ্টত কণ্টেণ্ট পেজটো বনাব। কণ্টেণ্ট পেজত সদায় আৰ্টিকলটো থাকে আৰু আপোনাৰ আৰ্টিকলৰ নামটো আৰু ৰাইটাৰৰ নামটো থাকে, ঠিক আছে। আৰু ৰাইটাৰৰ এই চিম্বলটো আপুনি ক'ত পাব, এই চিম্বলটো আপুনি ইয়াতে পাব, মই দেখুৱাই আছোঁ, ইউটিলিটিছত যাব, প্লাগিনছত যাব, বুলেটছ এণ্ড নাম্বাৰিঙত যাব, ইয়াতে যিকোনো এটাত চাই ল'ব কোনটোত পোৱা যায়। ইয়াতে ইয়াতে বিভিন্ন ধৰণৰ আছে চিম্বল, ইয়াতে পাই যাব আপুনি। নেক্সট আমি চাওঁ এইখিনি বস্তু, প্ৰথম আৰ্টিকল যিটো আমাৰ, প্ৰথম আৰ্টিকলটো আমি কেনেকৈ ছেটিং কৰিছোঁ, এইটো এইটো আৰ্টিকলৰ নামটো, আৰ্টিকলৰ নামটো আমি কিমান চাইজত লাগে এইটো মই চাইজটো আপোনাক কৈ দিছোঁ, কিমান চাইজত লোৱা আছে। থাৰ্টি, ঠিক আছে, এইটো হ'ল আপোনাৰ থাৰ্টিত ৰখা গৈছে, এইটো অলপ তাতকৈ সৰু কৰা গৈছে, ঠিক আছে। তাৰপিছতে আপোনাৰ এইটো ডিজাইন যে বনাইছোঁ মই, এইটো ফটোশ্বপতে বনাইছোঁ, ইয়াত জাষ্ট প্লেচহে কৰি দিছোঁ, ঠিক আছে। আৰু এইটো কেনেকৈ ল'ব লাগে সেইটো আপোনাক দেখুৱাইছোঁ মই। প্ৰথমতে ৰাইটাৰৰ নামটো আহিব, তাৰপিছত ডেজিগনেশ্যন এইবিলাক এনেকৈ আহিব, আৰু ফটোটো যে প্লেচ কৰা যায়, এইবিলাক ফটো আপুনি মেগাজিনখন যোনে বনাব দিয়ে তেওঁলোকে আপোনাক ফটোবিলাক দিয়ে দিয়ে, আৰু যদি ফটোবিলাক নিদিয়ে তেতিয়াহ'লে আপোনাৰ এনেকুৱা ধৰণৰ কিছুমান ফটো আপুনি গুগলৰ পৰা ডাউনলোড কৰি দিব লাগিব পাৰে, বা পিছৰ ফালে আৰু আছে এইবিলাক আপুনি নিজে বনাই দিব লাগিব। সেইবিলাক যে বনাইছোঁ এইবিলাক আপোনাৰ ফটোশ্বপত বনাই কিনে আপোনাৰ তেনেকৈ দিয়া হয়,
এতিয়া মই সাপোজ আপোনাৰ এইটো এইটো আৰ্টিকলকে মই নতুনকৈ আপোনাৰ ছেটিং কৰি দেখুৱাই দি আছোঁ মোৰ ব্লেংক পেজটোত আহিলোঁ মই ইয়াতে পেষ্ট কৰি দিলোঁ এইটো হৈ গ'ল নেক্সট মই কি কৰিম এইটো মই ইয়াতে পেষ্ট কৰি দিলোঁ মোক যোনখিনি ঠাইত লাগে তাত আপোনাৰ এনেকৈ বহুৱাই ল'লোঁ তাৰপিছত মই এইখিনি ল'লোঁ কপি কৰিলোঁ ইয়াতে এনেকৈ পেষ্ট কৰি দিলোঁ এইখিনি হৈ গ'ল নেক্সট কি কৰিম আমি এনেকৈ টেক্সটখিনি আপোনাক মাইক্ৰছফ্ট ৱৰ্ডত ইংলিছ যদি হয় মাইক্ৰছফ্ট ৱৰ্ডৰ ফাইলতো দিব পাৰে পাৰ্টীয়ে নহ'লে আপোনাক পেজ মেকাৰতো টাইপ কৰি দিব পাৰে এনেকৈ আপোনাৰ আখৰখিনি আহিব ঠিক আছে তো এই আখৰখিনি মই কপি কৰিলোঁ কপি কৰি ইয়াতে টেক্সট টুলটো লৈ ইয়াতে ৰাখি পেষ্ট কৰি দিলোঁ ঠিক আছে ইয়াতে বস্তু এটা ইণ্টাৰেষ্টিং আছে আপুনি এইটো শিকিব লগা বস্তু ইয়াতে চাওক কাৰ্চিনডাল লৈ যদি আপুনি ইয়াতে ক্লিক কৰে এইখিনিতে দেখিছে আপুনি এইটো চিন যেতিয়া আপোনাৰ এনেকৈ ৰঙা হৈ থাকিব তেতিয়া গম পাব যে আপুনি ইয়াৰ ভিতৰত আৰু আখৰ আছে মানে এইটো ভুল নকৰিব কেতিয়াও ইয়াৰ ভিতৰত আৰু আখৰ আছে তো এইখিনি আমি কি কৰিব লাগে ওপৰফালে টানি নিব লাগে মানে এবাৰতে টিপি ধৰি এনেকৈ ওপৰফালে টানি নিব লাগে চাপ'জ আমাক ইয়ালৈকে লাগে ইয়ালৈকে আনি আমি এইখিনি এলাইনমেণ্টটো ঠিক ৰাখি ইয়াতে এৰি দিলোঁ ঠিক আছে তো আমি আৰ্টিকলটো ইমানখিনিৰ পৰা আমি ষ্টাৰ্ট কৰিম আৰু ইয়াৰ পিছফালে যিখিনি আমাক লাগে এইফালে যে বহুৱাম আমি সেইখিনি কেনেকৈ বহুৱাম মাষ্টাৰ পেজত যাম আমি অল্টাৰ এল চি মাৰিম মানে আপোনাৰ কলম এণ্ড গাইডটো ল'ম লেআউটত গৈ আমি কলম গাইডত গ'লোঁ ইয়াতে টু লিখিলোঁ আৰু ইয়াতে লিখিলোঁ আমি এইট অ'কে কৰি দিলোঁ এতিয়া এইটো আমাৰ প্ৰত্যেকটো পেজতে শ্ব' কৰিব প্ৰথম পেজটো আমি এইটো বনালোঁ নেক্সট পেজটোত আমি কি কৰিম ইয়াৰ বাকী থকা আখৰখিনি আমি নেক্সট পেজটোত দিব লাগিব দিব লাগিলে ইয়াত ইয়াতে আপুনি এবাৰ মাত্ৰ ক্লিক কৰি দিব এই চিনডালত তাৰপিছত আপোনাৰ মাউচৰ আকাৰটো এনেকুৱা হৈ যাব এখন কিতাপৰ আকাৰ পেজৰ আকাৰ এটা লৈ লৈছে মাউচটো এতিয়া আপুনি ক'তো ক্লিক নকৰাকৈ নেক্সট পেজটোলৈকে যাব গৈ ইয়াতে আহি আপুনি জাষ্ট ক্লিক এটা কৰি দিব ই নিজেই নিজে আপোনাৰ গোটেই কলমটো ইয়াতে লৈ ল'ব আৰু ইয়াক যিমানখিনি লাগে ইমানখিনি আপুনি টানি ল'ব লৈ ইয়াতেও ঠিক তেনেকৈ ক্লিক কৰি ল'ব লৈ ইয়াতে ৰাখি আপোনাক এৰি দিব ঠিক তেনেকৈ আপোনাৰ ইয়ালৈকে আহি গ'ল তাৰপিছত ইয়াতে ক্লিক কৰি আপুনি ইয়াতে দিব এনেকৈ তাৰপিছত ইয়াতে ক্লিক কৰি আপুনি ইয়াতে এৰি দিব এনেকৈ তাৰপিছত ইয়াতে ক্লিক কৰি আপুনি নেক্সট পেজত এৰি দিব ইয়াতে ক্লিক কৰি আপুনি নেক্সট পেজত এৰি দিব ঠিক এনেকৈ আপুনি গোটেইকেইটা পেজতে আখৰখিনি প্লেচ কৰি ল'ব লাগিব এতিয়া আপোনাৰ ইয়াতে অলপ এলাইনমেণ্টখিনি চাব লাগিব তল ওপৰে চাব আপুনি এইখিনি ওপৰত লগা নাই ভালকৈ এনেকৈ লগাই দিব এইখিনি অলপ তললৈকে নামি আহিব এইখিনি অলপ তললৈকে নামি আহিব এইখিনি মিলোৱা কামটো থাকিব এইখিনি পিছত কৰি ল'ব লাগে ঠিক আছে এইখিনি ওপৰত যাব এনেকৈ এইটো এটা লাইন আৰু আহিব ইয়াতে এইফালেও আহিব দুটা পেজ হৈ গ'ল আমাৰ নেক্সট আমাৰ বাকী থকা অংশখিনি আমি ইয়াতে মিলাম এনেকৈ এনেকৈ আমি মিলাই দিলোঁ আৰু দুয়োফাল সমানে মিলাব লাগিব নহ'লে বহুত বেয়া দেখা যায় চাপ'জ এইটো আৰ্টিকল মই কেনেকৈ বনাইছোঁ এইখিনি কিন্তু মই সম্পূৰ্ণ ফটোশ্বপত ডিজাইন কৰি লৈছোঁ এই গোটেইখিনি বস্তু মই সম্পূৰ্ণ ফটোশ্বপত ডিজাইন কৰি লৈছোঁ লৈ আপোনাৰ ইয়াতে পেষ্টহে কৰাইছোঁ তো এই ইমেজটোকে মই এতিয়া কপি কৰি লৈছোঁ ইয়াতে প্লেচ কৰি দিলোঁ দিয়াৰ পিছত এইখিনি বস্তুকে কপি কৰি লৈছোঁ
ইয়াতে পেস্ট কৰি দিছো ঠিক আছে নেক্সট আখৰখিনি আমি কেনে কলম সিলেক্ট কৰিলো গোটেইখিনি এনেকেও সিলেক্ট কৰিব পাৰে মই কন্ট্রোল এ মাৰি সিলেক্ট কৰো ঠিক আছে কন্ট্রোল এ কন্ট্রোল সি নেক্সট মই এটো ফাইলত আহিলো আৰু ইয়াতে এনেকে পেস্ট কৰি দিলো মানে কন্ট্রোল ভি প্রেস কৰি দিলো ইয়াতে পেস্ট হৈ গ'ল নেক্সট আপুনি ইয়াতে ক্লিক কৰি পিছৰ ফালে আহি বাকীকেইটা পেজত এনেধৰণে এইখিনি মিলাব লাগিব এইটো তো মেগাজিন এখন ছেটিং কৰিবলৈ ইমান বেছি একো টান নহয় এনেকৈ আপুনি কৰিব পাৰে পেজ মেকাৰত অতি সহজ ঠিক আছে আপুনি যদি অকণমান হ'লেও পেজ মেকাৰত কাম জানে এইখিনি কৰিবলৈ একেবাৰে সহজ ঠিক আছে আপুনি শ্বেপবিলাক আঁকিব লাগিলে আপুনি ইয়াত বিভিন্ন ধৰণৰ শ্বেপ আছে ইয়াতে এনেকৈ ড্ৰ কৰিব পাৰে মই এইবিলাক অলৰেডি পেজ মেকাৰত দেখুৱাই থৈ দিছোঁ আপোনাক কেনেকৈ কৰিব পাৰি তো মেগাজিনখনৰ মাত্ৰ চাইজটোৰ অলপ কথা থাকে সেই চাইজটোৰ বিষয়ে মই আজি আপোনাক দেখুৱাই দিলোঁৱে অলৰেডি কেনেকৈ কৰিব লাগে আৰু তাৰ উপৰি হেডাৰ ফুটাৰৰ মই টেকনিকটো আপোনাক দেখুৱাই দিলোঁ হেডাৰ ফুটাৰটো কেনেকৈ দিব লাগে ইয়াতে আপোনাৰ যিটো মই দেখালোঁ অলপ আগতে এইখিনি তো এইটো বস্তু ভালকৈ মনত ৰাখিব বাকীখিনি নৰ্মেলি যেনেকৈ আপুনি ডিটিভি কৰে তেনেকৈ কৰি গ'লে হ'ল এইবিলাক গোটেইবিলাক আপোনাৰ চব ফটোশ্বপত ডিজাইন কৰা বস্তু ডিজাইন কৰি ইয়াত জাষ্ট প্লেচ কৰিছোঁ আৰু বাকী বেলেগ একো টেকনিকেল কথা নাই ইয়াতে খালী ফটোবিলাক সদায় এটা বস্তু চাব যে ব্ৰাইটনেছ কণ্ট্ৰাষ্টটো চাই ল'ব বেছি ডাৰ্ক হৈ থাকিলে কিন্তু ব্লেক এণ্ড হোৱাইটত আপোনাৰ প্ৰিণ্টিঙত ভাল নাহে ঠিক আছে এইবিলাক চব বনোৱা বস্তু এইবিলাক আপোনাৰ ফটোশ্বপত বনাই ইয়াতে প্লেচ কৰোৱা হৈছে আৰু বাকী আৰ্টিকলবিলাকৰ টেক্সটটো একেটাই কথা এইবিলাক একেটাই কথা আৰু এইবিলাকৰ পেৰেগ্ৰাফ ছেটিং পেৰেগ্ৰাফবিলাক কেনেকৈ ছেটিং কৰা হয় এই পেৰেগ্ৰাফ ছেটিঙৰ ওপৰতো মই পেজ মেকাৰত অলৰেডি ভিডিঅ' বনাই থৈ দিছোঁ সেইবিলাকো আপুনি আগৰ ভিডিঅ'বিলাকত চাই ল'ব পাৰিব মই প্লে'লিষ্টখনৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম এইবিলাক চাই ল'ব পাৰিব বাকী মেগাজিন বুলিবলৈ একো ভয় খাবলগীয়া একো নাই এইবিলাক ভবা যায় কি আমি পেজ মেকাৰত কৰোঁ নেকি একচুৱেলি পেজ মেকাৰত নহয় এইবিলাক এইবিলাক চব ফটোশ্বপত ডিজাইন কৰা যায় ফটোশ্বপত ডিজাইন কৰি ইয়াত জাষ্ট প্লেচ কৰা হয় পেজ মেকাৰত অকল আখৰখিনিহে মাত্ৰ ইয়াতে বহুৱা যায় ৱৰ্ডৰ পৰা আনি হওক বা য'ৰ পৰাই কি নহওক আনি আখৰখিনি ইয়াতে বহুৱা যায় তাৰপিছত মই কালাৰ পেজবিলাকৰ কথা অকণমান কৈ দিছোঁ এইখিনি হ'ল কালাৰ পেজ ঠিক আছে এইটো হ'ল কভাৰ পেজ এইটো হ'ল আপোনাৰ কভাৰ পেজটো আছিলে কভাৰ পেজটো সদায় এনেকৈ বনোৱা যায় ফাৰ্ষ্ট পেজটো আৰু লাষ্ট পেজটো ঠিক আছে এইটো কভাৰৰ লাষ্ট পেজ হয় আৰু এইটো কভাৰৰ ফাৰ্ষ্ট পেজ হয় এইটো ফাৰ্ষ্ট কভাৰ এইটো ফৰ্থ কভাৰ তেনেকৈ কোৱা যায় আৰু নেক্সট আপোনাৰ এইটো এইটো হ'ল আপোনাৰ ইনচাইড ইনচাইড মানে কভাৰৰ ভিতৰ ফালটো কভাৰ পেজৰ এইটো ছেকেণ্ড পেজটো আৰু এইটো থাৰ্ড পেজটো ঠিক আছে মানে এইটো শেষৰ আগৰ পেজটো আৰু এইটো প্ৰথমৰ ছেকেণ্ড পেজটো মানে এইটো আমাৰ প্ৰিণ্টিঙৰ ভাষাত ছেকেণ্ড এণ্ড থাৰ্ড কভাৰ বুলি কোৱা যায় এইটো ফাৰ্ষ্ট এণ্ড ফ'ৰ্থ কভাৰ এইটো ছেকেণ্ড এণ্ড থাৰ্ড কভাৰ ঠিক আছে এইকেইটা হ'ল আপোনাৰ কভাৰ পেজ আৰু বাকী ইনচাইড পেজবিলাক এনেধৰণে ডিজাইন কৰা যায় এনেধৰণে ছিংগল ছিংগল পেজত এটা জোখত ডিজাইন কৰা যায় আৰু জোখটো আপোনাৰ এনেকুৱা হ'ব লাগিব যিটো আপুনি ব্লেক এণ্ড হোৱাইটত যিকেইটা জোখত বনাইছিলে ঠিক সেইটো জোখত বা তাতকৈ অকণমান ডাঙৰ ঠিক আছে সেইটো জোখত আপুনি এই পেজবিলাক বনাব লাগিব বনাই এনেকৈ ছিৰিয়েলি 1 2 3 4 5 6 7 8 ঠিক আছে এনেকৈ ছিংগল ছিংগলকৈ বনাই ৰাখিব লাগে আৰু এইবিলাকে পিছত প্ৰিণ্টিঙত একেলগ কৰি পিছৰ ফালে বা আগৰ ফালে মেগাজিনখনৰ এইখিনি জইন কৰি দিয়া যায় তো ফ্ৰেণ্ডছ বুজিব পাৰিলে কেনেকৈ মেগাজিন এখনৰ কাম কৰা হয়
ছেটিংটো বিশেষ একো নাই, আপোনাক মই বুজাই দিলোঁৱে। প্ৰথম টেকনিকেল কথাখিনিয়ে মই আপোনাক বুজাই দিলোঁ। প্ৰথম মেইন ইম্পৰ্টেণ্ট কথা হৈছে আপোনাৰ জোখমাখখিনি, আৰু তাৰপিছত আপোনাৰ এলাইনমেণ্টখিনি, আৰু ফটো প্লেচিংখিনি আপুনি অলপ ফটোশ্বপৰ কাম জানিব লাগিব, ডিজাইনিঙৰ কাম অকণমান জানিব লাগিব। এই ডিজাইনিঙৰ বস্তুখিনিহে আপোনাৰ ইয়াতে পেজ মেকাৰত প্লেচ হয়, বাকী আখৰৰে খেলা হয় ইয়াতে। ঠিক আছে, আখৰবিলাক আপুনি যিমান সুন্দৰকৈ এনেকৈ নিজে সজাব তেনেকৈ আপুনি সজাব পাৰে। এইখিনি আপোনাৰ নিজৰ টেকনিক, ঠিক আছে, আখৰখিনি নিজৰ টেকনিক। তাৰপিছত আপুনি ডিজাইনিংখিনি য'ত যেনেকৈ যিখিনি লাগে, যি বস্তু লাগে, সেইমতে আপুনি গুগলৰ পৰা লৈ সেইবিলাক ফটোশ্বপত এডিট কৰি ইয়াতে এনেকৈ প্লেচ কৰিব লাগে। এইবিলাক পেজ দেখিছে নহয়, এইবিলাক আপুনি এটা আইডিয়া ল'ব পাৰে, বা পুৰণা মেগাজিনবিলাক চাব তাত কেনেকৈ বহুৱাইছে। ঠিক আছে, এইটো এইবিলাক ক্ৰিয়েটিভিটি হয়। ঠিক আছে, এই ক্ৰিয়েটিভ বস্তুবিলাক আপোনাৰ এইটো নিজেই আপুনি মাথা মাৰিব লাগিব, ক'ত কিটো দিলে ভাল লাগিব। ঠিক আছে, তো ফ্ৰেণ্ডছ আজিলৈ মানে আশা কৰিছোঁ নিশ্চয় ভিডিঅ'টি ভাল পালে, আৰু যদি ভাল পালে লাইক কমেণ্ট কৰিব, কিবা বুজি নাপালে মোক সুধিব, মই নেক্সট ভিডিঅ'ত আকৌ সুন্দৰকৈ বুজাই দিম। গতিকে আজিলৈ ইমানে, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, তেতিয়ালৈকে বাই বাই।